আমাৰ যিকেইখন নতুন আইন বলবৎ হ'ব গৈ আছে, আপোনালোকে সকলোৱে অৱগত যে অহা মাহৰ পৰা আমাৰ নতুন আইনকেইখন বলবৎ হ'ব গৈ আছে। গতিকে আমি এটা গোটেই মৰিগাঁও জিলাতে সকলো অঞ্চলতে আমি এটা সজাগতা সভাৰ আন্দোলনৰূপী মানে এটা সজাগতা সভা আৰম্ভ কৰিছোঁ। আমি মায়ঙত আমি কৰিছোঁ, লাহৰিঘাটত কৰিছোঁ, মৰিয়াবাৰীত বা বেলেগ বেলেগ ঠাইবোৰত, যাতে জনসাধাৰণে এই আইনকেইখনৰ প্ৰতি অৱগত হয় আৰু নতুন যি পৰিৱৰ্তন আহি আছে পৰিৱৰ্তনৰ লগত তেওঁলোকে অৱগত হয়। তাৰ কাৰণে আমি সজাগতা মানে কৰি আহিছোঁ। আজি আমি মৰিগাঁৱৰ লাহৰিঘাট কলেজত এই সজাগতা সভাখন আমি আয়োজন কৰিলোঁ আৰু বিশেষকৈ আমি ছাত্ৰ ছাত্ৰীখিনি আৰু আমাৰ যিখিনি গাঁওৰক্ষী বাহিনী আছে, ছাত্ৰ ছাত্ৰী নাগৰিক সমিতি আৰু মহিলাসকলে যাতে এই আইনখনৰ প্ৰতি অৱগত হয় তাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। ছাৰ, মৰিগাঁৱত যিহেতু চাইবাৰ কাৰণে বিখ্যাত হৈ পৰিছে, নতুন আইনে চাইবাৰ ৰোগত সহায় কৰিব নাই? এইখন আইন খুব শক্তিশালী, এইখন আইনে চাইবাৰ বা এইবিলাক ক্ষেত্ৰত শক্তিশালী পদক্ষেপ ল'ব আৰু এটা বস্তু এড কৰিছে, এইটো হৈছে আমাৰ দেশৰ এগেইনষ্টে সন্ত্ৰাসবাদী কাৰ্যকলাপ। গতিকে চাইবাৰ ক্ৰাইম যিটো অৰ্গেনাইজ ক্ৰাইম হয় তাত দেশৰ মানে অৰ্থনৈতিক সৰ্বসন্মত বা অৰ্থনৈতিক যিটো আমাৰ চিটুৱেশ্যন তাতো হেম্পাৰ কৰে। গতিকে এটা ডাঙৰ বস্তুবিলাক সামৰি ল'ব আৰু পানিছমেণ্টটো খুব বেছি হ'ব ইয়াৰ ক্ষেত্ৰত আৰু এইটো এটা ৰোধ কৰিব পাৰিব বুলি মই বিশ্বাস কৰোঁ।